নমস্কার মহ পঞ্চায়েতরে স্বতন্ত্র অধ্যাকে স্বাগত করছি মুক্তিভূষণ আজ মহপঞ্চায়তর প্রসঙ্গ রয়েছে উপেক্ষিত বিস্তপিত এবার আমি আসি পৌঁছু ময়ূরভঞ্জ জেলা শুড়িয়া পদার পথুরী গাঁরে উনিশশো অঠানবে এই পথুরী গাঁ সমেত তেরশো পরিবার পরমানে বিস্তাপিত হয়ে সুবর্ণরেখা জলসেচন প্রকল্প মো বাঁ পটে বন্ধ এবং সুবর্ণরেখা জলসেচন প্রকল্প অন্তর্গত এই জম্ভিরা বন্ধ যে বড় বন্ধ মাটি বন্ধ উদ্দেশ্য লাখ নজার হেক্টর জমি জলসেচিত হব উভয় ময়রভঞ্জর এবং বালেশ্বর এই অঠাইশ বর্ষ ভিতরে সরকার কমে সরকার কোয়ে যে বিস্তাপিত লোক যে হবে হে সেবার জনক চাকরি দেবে এবং মাগা চাষ জমি দেবে এবং যে থান হে সে উচিত ক্ষতিপূরণ দেবে কিন্তু এই অঠাইশ বর্ষ ভিতরে সরকার করছেন সেই কথা আজ এই মহাপত্রে এই গাঁর লোকে মানে যে এগারো গাঁর লোক মানে আমার সহ সেই আজ নিশাপ করি যে অতিথি সে পরিচয় করে মো সুকুমাৰ সিং সমাজসেৱী ৰং পাখু প্ৰভুধান মাৰাণ্ডি যি জে এম এমৰ জিলা সভাপতি অহা কৃষ্ণচন্দ্ৰ মাহপাত্ৰ যিয়ে বিজেপিৰ পূৰ্বত জিলা সভাপতি ঠাই বিজেপি নেতা সি আমাৰ সামিল হৈছিল ৰামচন্দ্ৰ সি যিয়ে বিস্তা নেতা সি আমাৰ অ' বসন্ত কুমাৰ বৈঠা যিয়ে সমাজসেৱী সি আমি অঁ আমি কাৰ্যক্ৰম আৰ বিস্তা অতি সেনে প্ৰথমে হি আৰ কৰ আজি আপোনাৰ প্ৰথমে কোনটো আপোনাৰ জমি কেতিয়া জমি আপোনাৰ হৰইলে ঠিয়াইকি কয় এবং কে জমি হরাই এবং কতবে স্থিতি কম লা এবার আপনার কমিটি জীবিকা নির্বাহ করি কুতো না কুতো পাখে নমস্কার সমস্ত জনওছি পথুরী গাঁর মো না হল প্রদীপ কুমার সাউ ম জমি আগা যেতক লা ঘর টিহ সবুড়া গভর্নমেন্ট যা লেখিক দিয়ে বিকাশ পত্রিকার সে ভিতরে চাকরি দেবে গোটেবি চাকরি নেই হুম

चारी त इंटरव्यू कि एनआमआरे इन्टरभ्यू पारमेन्टि इन्टरभ्यु कि मोर म गुटे मै र गुटे मुटेवाह बुबिक आज हवै घास सबै घास एना देखिपार आज हाटहरू कि आया बडिगिरी खाऊ सर्जरी म पेट्र अपरेसन है मेहनत कि पारुन

যে ফ আৰ আলোচনা আলোচনা ভিতৰত মানুহ জাঙিচে বৰ্তমান বাৰিপদা কলেক্টৰ বাবু আছিলে তহচিলদাৰ আছিলে তাৰপৰা অন্য় তাৰ অফিচৰ মানে আছিলে তাৰপৰা আমাৰ সাতুৱা বাবু আছিলে সমসে মিছিক আলোচনা কলে আমাৰ পথুৰী যি আমাৰ শীতলা মন্দিৰটা সেই আলোচনা কলে আপোনাৰ কোনো অসুবিধা কৰিব নাই সব কথা কোনো তোমাৰ সুবিধা কৰি দবাবা আপোন মানে চিন্তা কৰো নে ডেমটাই যে হ'ব সেইটাক মিনি ডেমটাই হ'ব এই কথা কৈকি ক'লে আপোনকৰ অঢ়ৈ একৰ জমি দিয়া যাব ঘৰ বাবদৰে ঘৰ দিয়া যাব জমি বাবদৰে জমি দিয়া যাব আও যে গুড়া চাকৰি এঘাৰটা মৌজা পাই চাকিৰি আলোচনা কৰাহে চ আলোচনা করা হইছে সেটা কু চাকি দিয়া যাব এই কথাটা কেকি সে গেলে গলাপরে মানে কাম আর করেদেলে কাম আর করে যে যার কাম আর করে এ এমানে লোক মানে কি কলে যে বর্তমানে হোটার মেডিডামটা তো করি বডডাম করি যে তুমি চিন্তা করছ আমার সব জমবাটি রয়ে য চিন্তা করার দরকার নেই রু না রা এমতি করি রক্ষিদেলে তাপরে বডডাম হয়ে গেল মোরে আগে চার একর জায়গা লাগে চারি একর জায়গার গোটে বে জমি রহলানি সব বুড়ি গেল তাৰপৰা মই কি কলি বৰ্তমান যেতিয়া সেই কোডি হাজাৰ টকা মিলা সেইটা কয় তুমি জমি কি আজা ঘৰ কৰিব কোডি হাজাৰ টকাৰে আজিকা ঘৰ কেতিয়া আমি এইটো বুঢ়িকি চালি গ'ল তিৰিছ হাজাৰ টকা মাণ হ'ল ডাহিটাক জমিটাক হ'ল লক্ষেট ত'লে সেই লক্ষেট আমি কেঠ আনিবা আৰু তিৰিছ হাজাৰ টকা কেলে কোড হাজাৰ চৰকাৰ ସମସ୍ତଙ୍କ ଭିତରେ ପଚାରି ଦଉନ୍ତୁ କୋଡିଏ କିଣିବ ଆମେ କିଛି କଲି ହଉ ଠିକ ଅଛି ଏଇ ଯେତେ ଗୁଡାକ ଝିଅ ଛୁଆ ଗୁଡାକ ଅଛନ୍ତି ଏଗୁଡାକ ଆଉ କୌଣସି ଜାଗା ପାଇଲିଣି କିଛି ଥିଲା ଟିକଟ ଜାଗା ଥିଲା ସେମାନେ କହିଲେ ଯେ ବାବୁ ତମର ଯୋଉଠି ଯୋଉ ଜାଗା ଅଛି ସେଠି ଥଇଥାନ କରିକି ରୁହ আমি আগে কোশি জায়গা দিয়ে পারি আছে জায়গা আমি তুম কথা বুঝিপারি এই কথা সরকার ইয়ে আমার ইয়ে মানে কহিলেন সেপর মু আমি এডসড় হই গলি তারপরে এই যে পয়সা কথা বা আলোচনা হল সেইপু যাইবোধ কলি রাস্তা আবোধ কলি আমার ব্যাংক সামনে দেউড়ি ব্যাঙ্ক সামনে সেটি এসপি বাবু আসলে কলেকটর দিয়ে হইঠি কেইজন কথা শুনিলে ইয়ে প্ৰায় যশা হৈ আপ দাবী পূৰণ পাই কি বহুত আন্দোলন কৰি ମାଉ ମାଉସୀ ଭାଇ ଓ ଭଉଣୀ ଆଜି ଆପଣମାନେ ବହୁମୂଲ୍ୟର ସମୟକୁ ନଷ୍ଟ କରି ଧୈର୍ଯ୍ୟର ସହିତ ଯୋଗଦାନ ଦେଇଥିବାରୁ ଆମର ମୁହାଁ ପଞ୍ଚାୟତ ଅର୍ଗ ତରଫରୁ ସର୍ବପ୍ରଥମେ ମୁଁ ମିଡ଼ିଆ ଭାଇମାନଙ୍କୁ ନମସ୍କାର ଏବଂ ଆମର ଯେଉଁ ଏଗାରଟା ଭିଲେଜ ତରଫରୁ ଯେଉଁ ମା ମାଉସୀମାନେ ଆଜି ସମୟକୁ ନଷ୍ଟ କରି ধৈৰ্যৰ সৈতে বছিভাৰ তন্যবাদ মোৰ যিহেতু মৰ্বপ্ৰথমে মোৰ জমিৰা ডেমৰ সম্পাদক হিচাপে মাজ আমি দীৰ্ঘদিন ধৰি আন্দোলন কৰিলোঁ এঘাৰটা ভিলেজৰ তেৰশ চাৰি পৰবাৰ লোক এমসে সহযোগ বা সহানুভূতি সাহায্য কৰিলে তুমি আমাৰ যোন জমিৰা ডেম পাই চিছ হাজাৰ দুশ টকা প্ৰত্যেক পাৰিবাৰ চৰকাৰ যে প্ৰত্যেক পাৰিবাৰু গোটেই গোটেই চাকি দিয়া যাব প্ৰত্যেক পাৰিবাৰ লোকক একৰ দুই একৰ জমি দেৰ ক্লব ঘৰ দে পি গোটেই কূ দৰকাৰ কোন দেৱস্থী জাগা পাই মন্দিৰ দে বিভিন্ন প্ৰকাৰ আমক প্ৰতীতি দি তথাপি সেনেদ যিহেতু দুখৰ বিষয় আজি আমাৰ যি চুনচান পাই ঘাট নাই আমাৰ যোন এগাৰটা ভিলেজৰ লোক মানে কোনো ধৰ আমে মৰা পুড়িবা গোটেই জাগা দৰকাৰ বা চুনচান ঘাট দৰকাৰ সমতিবি আমি সাহায্য কৰিন চৰকাৰ খালি আমাক চাৰিশ হাজাৰ দুশ টকা দি আমাৰ গৰীব শ্ৰেণীৰ আমাৰ মা মাউছ ভাই মানে অঁ সেই ডিছপুট কেছ বহুত অঁ পইচা পত্ৰ বি পাই নহয় সেনেকৈ যি অফিচৰ মানে সৰ্ভে কৰি পাই চিন্তা কৰোঁ যিমান চৰ্ভে আজি কোডিয়ে বৰ্ষ হৈগলা স্বৰাচ পচি ৰ যি এম ডব্লু ৰ আজি কোনো নালাগে ক্লোজ কৰি ৰখি যায় যি মানস এন ডব্লু যায় পেমেণ্ট কলানি নাই বন্ধ কৰি দে উচিত মূল্য পাই দৰকাৰ নহ'লে আমি এই মেঘা ই যি হাইদৰাবাদৰ আমি পাইপ কাম কৰি দবুনি আমাক ন লক্ষা পেমেণ্ট নদব আমি টোটালাম বন্দ কৰিব আমাৰ এঘাৰটা আমাৰ আমাৰ সম্পূৰ্ণ বুঢ়ী জমি বাডি ঘৰ দ্বাৰ চবু ফেৰ মুঠ যাই নিজে জমি ঘৰ কি ঘৰ দিহ ঘৰ কলি ফেৰ মেইন কেনেল যায়কিৰি মোৰ ঘৰবাড়ী ঘৰবাড়ী যদি মতে কি বুজিলানে বুঢ়ী লুক ফাৰ্ট ডেম হব নগে হ'ব তৰ্ভে হ'ব সেই ক'লে তুমি কেনাল চৰ্ভে পৰে তুমি জাগা কি নোট কলি মই বৰ্তমান ক'ত মই এঠি এপ্লিকেশন লেখিক দে এল অ' অফিচ চিফ ইঞ্জিনিয় ডাইৰেক্ট মই গ'লি ভুবনেশ্বৰ সেইক্ৰেটেৰী পাখে মই দেকি ৰু কলি তহিলদাৰ অৰ্ডৰ কলে তহিলদাৰ মতে দুইথৰ নোট নগাইলে সেই দেখিলে সি ক'লে যিয়ে যাইছিলে যেই ক'লে সৰ্ভে পৰে ইয়াৰ কি সে কে সোর্ফে যে জায়গা গভর্নমেন্ট করবরে সে জায়গা তো বিকা পরিবার ভিতর না আমার দিইটা পুয় চাকরি বুড়া অবস্থায়কর্মণীয় হাত ইয়ে করি অকর্মণ্য আপনার কবি কি অহিলে সেবি আমার মা রে আসিয়া দুইশ লক্ষ টঙ্কা মা মরিগুলো তার পয়সাটা কি পুব পাইব সে পয়সা বি দেলেনি আচ্ছা সমস্তে কৈছোঁ যে আমাক নক্ষা আমাক চৰকাৰ দৌ আৰু প্ৰত্যেক পাৰিবাৰিলে চাকি দিয়া যাব চাকি বাবদৰে যে সু কলে যদি চাকি নমি আমি আপোনাক কিছু টকা দিয়া যাব সেইবি দে কলে যে প্ৰত্যেক ই জমি দেবাবে জমি বি কিছু দেলে নি তাৰপৰা এই ভৰিয়াকি অফিচৰ মানে আমাক ঠকাই আমি কাম কলে যি কণ্ট্ৰাক্টৰী মানে এনে ঠিকাদাৰ কলে তে ঠিকাদাৰ কৰি লোকমান সব ঠকলে নেতা মানে আমাকবি আচবেনি সেনেতো কাম কলে তফিচৰ সাংলে কলে তাৰ হাত ৰখিলে কাম কলে তুমু এই যি গাঁও বুডিগলা সেই বুজিলে নে খালি আছে বচবে আলোচনা মানে কৰি দেবাবে এমি ছক ছক জাগে কৰি পলাই সেনে যে লোক মানে কি পাৰ্ছিতিৰে কি অৱস্থাৰে অতি সেই কিন্তু এইতে ঠিকাদাৰ মানে কোটি কোটি টকা কাম কলে কিন্তু সেনে বেনিফিট হ'লে আমি কিন্তু যোন গৰীব শ্ৰেণী মা মাওচী ভাই মানে যি জম্বাডি হৰই ক্ষতিপূৰণ বহুত কম পাই চিছ হাজাৰ দুশ টকা চিছ হাজাৰ দুশ টকাৰ ক'ম জমি কৰবে না ঘৰ কৰবে না কিছু গোটেই কৰি পাৰিব এবাৰ যি দুই লক্ষা পাইলে এটা ক'লে যে আমি আপোনাক এটা এছগ্ৰাছিয়া বাবদেৰে দিয়া যি আপোনাক খুছিৰে এটা ক'লে আমি দুই লক্ষী যদি টিটলা গড়ৰে একৈশৰে দেচি ত' আপোনাক আও দুই লক্ষ পঁচৰী হাজাৰ দিয়া যাব এই কথা কয় তাৰপৰা মই কি ছাৰ এই পাৰিব নেকি কাংকি ছাৰ আপোন গোটেই চিন্তা কৰোঁ আমাৰ যিহেতু জম্বাডী আমি হৰইছোঁ বা আমি চৰভৰা হৈছোঁ যে আমি পূৰা টোটাল ন লক্ষ নাখা নেবা নহ'লে আমি এইটো

এবং বন্ধ করলো আমরো 11 টা গাঁৰ লোক মানে যাইকি তাৰ পৰে আমাকু কলে অ ৰামবাৱু ঠিক আছে আমি যাইকি സെക്രട്ടറി সৈতে বসিকি এবং আলোচনা কৰলো তবা মুবি গলি ভونهશ્વৰ বসিকি সমনক সৈতে আলোচনা করেছি বন্ধু আপোন ক্ষেত্র কোন আপোন কতে জমি থলা কো কো বন্ধু সবো মোৰ বল বল ভাই ওখমেই গলা জমিবাৰী সবো তৈই পালি নামে তৈই পালি নি আৰু জমি দাদা আমে ঘর দিয়ে গবা ৰ <muklemaniduwa>, ki, আৰু ই জমিৰা বন্ধ দ্বাৰা বিস্তা হৈ আছে প্ৰথম আমি এফ আ এল ৰে বিস্তাপিত হৈ মোৰ গোচ বাপাংৰ বাৰ একৰ জাগা জমি আছিল কিন্তু বিস্তা হৈ কৰি আমি সেই নিজ গাঁৱৰে আমাৰ থৈথান হৈ তাৰপৰা এম ডব্লু আছে শেহ মিটৰ নে ঘৰ কৰি ফেৰ সি এলিম আছিল সেই আচাৰ্য

কৃষ্ণ বাবু আপোনাৰ ই প্ৰায় সব লোকৰ সমস্যা মানে গোটেই কথা आऊ कले गे कथा अहीकिने जो प्रतिश्रुती काही देखतो एशा सरकार गोटे जी आम्ही कळना करड ये पाहाडर सौदागर बिल्क धर दीर्घ बैश वर्ष उर्धर सरकार रहिले सुवर्ण रेखा प्रोजेक्ट को गोटे दुधियाळी घाई से दुध भी छेना क्षीर सब सब समय पाऊच তো দীর্ঘদিন ধর এ কেনাল কাম সম্পূর্ণ হয়ে পুর না এ যা কেনটা হল এটা কাহ উদ্দেশ্যের হল জনসাধারণ হিতপেন করি পাধারণ যাষী অনেক উপকৃত হবে এ জনসাধারণ চাষ কামর উপ হচ্ছে ফল পাইবে চাষি কৃত হচ্ছে ক্ষতিরে পড়ছে ইয়ে খরা দিনে পাঁচ দরকার না বর্ষা দিনে দরকার বর্ষা দিনে তো পাগর ভগবান দৌকে কিন্তু খৰাদিন যে পানী দৰকাৰ কাম পাইছে আপুনি যাওঁ কেনেল দেখিব টুপে পাণ অকু শুকি ঠাই ঠাই মুখ্যমন্ত্ৰী বা দুই হাজাৰ একৈশেৰে উদঘাটন কৰিলে ইৰে কৰি উদঘান কৰি ইলেকশ্যন আচিব তেতিয়া মুখ্যমন্ত্ৰীকৰ মনে পঢ়া তেতিয়া আচিকি ফাৰ ফিটা কাঠি পকা ইয়ে কাঠা ইয়ে গোটেই জাগাৰ নুহে ইয়ে সবু কথাৰে এমি কৰিচাল আপোনাক ভাল ভাৱে ইয়াক দেখাওচা আপোন মানুহ ধন্যবাদ ଆପଣ ଲୋକଲୋଚନକୁ ଆଣୁଛନ୍ତି ଚେଷ୍ଟା କରୁଛନ୍ତି ଏହାକୁ ଲୋକମାନଙ୍କ ପାଖରେ ଆପଣ ଦେଖିଥିବେ ଏଇ ଇଲେକ୍ସନ ଆଗରୁ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆସିଲେ ଆଉ ଫିତା କାଟିଲେ ସେତେବେଳେ କଣ ସମ୍ପୂର୍ଣ୍ଣ ହେଇଥିଲା ଆମେମାନେ ବି ଆପଣଙ୍କୁ ମିଡିଆ ବି ସେତେବେଳେ ପ୍ରକାଶ କରିଛି ଆମେମାନେ ବି ଯାଇଥିଲୁ ସେ କ୍ଷେତ୍ରକୁ ବର୍ଷା ହଉଛି ଘୋ ଘୋ ପାଣି ମାଡ଼ି ଚାଲିଛି ସେଇ ସମୟରେ ଇଏ ଇନାଗ୍ରେସନ କରୁଛନ୍ତି ଯାହାଫଳରେ କି ଅସମ୍ପୂର୍ଣ୍ଣ କେନାଲ পানি ছাড়ি দেওয়া দ্বারা সে কেনাল ভাঙ্গিকি একদম শহ একর জমি কু নষ্ট করে ধান বিল কু নষ্ট করে দেলা সরকার তার কিছু ক্ষতিপূরণ দে আজ যাওসী ভাই মানে এটি বসছেন এমানে আজ যেভাবে ভাবে অভিযোগ করুমান ইয়ে কম মিথ্যা দীর্ঘদিন आशा त्या धूळीसाहे बापटे जन्म करत पुओटे पू बी आज बेकार हा बाप आज स्वर्ग स्वर्गर रहिला माटी आज जे जन्म उपभोग कर करपरि आज हळदी बंधटे विस्थापित होईक पचिस जन परिवार चाळी खाचिकी रही त्या घरक सरकार भागीदेला आम्ही जे जिल्हापाळू बारंबार कहलुपे आंदोलनमध्ये विभिन्न समय होईला এই আন্দোলনক লি জিলাপাল মোদয় কয় আমি তুমি কৈ যিমানকৰ ঘৰ এটি ভাঙিছ সেই গোটেই কল'নী কৰি দিয়ক পানীৰ ব্যৱস্থা কৰ পাইখানাৰ ব্যৱস্থা কৰাৰ সব কৰিব তোমাৰ অসুবিধা ক'ত নাই ইয়ে সাধাৰণ লোক পিচি পাৰিব নেকি ইয়ে সম্পূৰ্ণ হ'ব পিচি চৰকাৰে তাকে হ'ব সেইপাই হ'ব ন ঠিক অঁ মই আচিবি আপোনালোক ৰবানু আপোনাক ক'ত যে যা কৈছিলে চৰকাৰ কিছু কলে নাই এই যি অস্থাপিত লোকৰশ চাৰি পৰিবাৰ অহ কাই ঠকি দেখন্তু আম জিলে বৰ্তমান আমি দেখা গ'লে এই কেই ফেক্ট্ৰি নাই কিছু নাই ত' মুখ্য আম জিলাৰ বা সমে কৃষি উপৰি নিৰ্ভৰশীল হোৱাক গোটেই বহু বৰ যোজনা নেকি এই আম সুবৰ্ণৰেখা প্ৰজেক্ট আৰম্ভ কৰিলে সেই যোজনা দুহাৰ দুইশ একানব্বৈ কোটি আৰম্ভ কৰি বৰ্তমান পাঁচ হাজাৰ কোটি টপিলা বৰ্তমান পৰ্যন্ত কাম চৰু নাহু হাজাৰ সতৰ সুধা কম্প্লিট হৈ যাবাৰ কথা কিন্তু বৰ্তমান পৰ্যন্ত চালিছে এই বহুত বঢ়িয়া কথা ভাল কথা কয় লেব ভাই যোকি চৰকাৰ এই প্ৰজেক্ট কুধিড়ি গাই ভাবিচোন যাফলৰে এঠাৰ এইটা বিভিন্ন চৰকাৰী কৰ্মচাৰী মানে উপকৃত হ'ল তাৰ পৰিৱৰ্তে আম জন সমস্তে এইপৰি ভাৱে আমি হৈৰাণ লোক লোক কে আজি পৰ্যন্ত দেখন্ত যেতিক জান বি আমাৰ এইকি আঠি বি ৰিটায়াৰিং কিন্তু ময়ুৰভঞ্জ মাটি কু ছিকি যি নাহি ময়ুৰভঞ্জেৰে এষ্টাব্লিছ হ'ন আৰু ময়ুৰভঞ্জ কুকুৰা ছিকি য মাটি ত যেমতি আমৰ লোকমান যেতিয়া হৈৰাণ কৰা হেলে যা কোনো পুনৰবাৰ আমি আকৌ আকু বঢ়াব আপোনাৰ জানত এইাৰ কোটি খৰচ কৰিক্টৰ জমি জলসেজিত হৈ মাত্ৰ টুৱেণ্টি ফাইভ পাৰচেণ্ট বিত্যেক বৰ্ষ আপোনাৰ দেখি থাকিব বৰ্তমান পৰ্যন্ত দুই থৰ উদঘাটন হ'ল তেৰ থাকে অ কথা কওছে কাহি নহয় যা কৈছে আচ্ছা সংগ্ৰাম এই আন্দোলন কৰি

না এই যে দাবিগুড়ি অমিটি কি প্রতীপরিবার জন চাকরি দেবে চাষ জমি দেবে এ যেতে লোক অত টাকলে সরকার কথা অনুসার কিছু মানে না কে ঠিক আছে মাসি আপনার আপনার যে আপনার যে সংগ্রাম চালদিন ধরি সংগ্রাম কাল জল সত্যাগ্রহ আপনার সংগ্রাম দেখত উনিশশো নবে মশে আমার সুবর্ণরেখা জলসেচন যে প্রকল্প জমিরা জলভণ্ডার বর্তমান নির্মাণ তো এই নির্মাণাধীন যে আপনার জমিরা যে নদীবন্ধ ভিতরে প্রথম সে সর্ভে করে ছতিশটা মৌজা কিন্তু যেতবে আপনার প্রথম আপনার বুড়ি এগারোটা ভিলেজ কু আপন মানে উঠেলে সেই সময় করে ইয়ে কাম স্টার্ট করলে যে বুড়ি আমার এগারোটা ভিলেজ গলা সেমান পরা আপনার চালশ হাজার টাকা মাত্র দে তাপরে আপনার ইয়ে কাম আর তো বর্তমানে আমার যে টা ভিলেজ সেমান পরা মানে বর্তমানে সেখানে দিয়ে ছাড়া মানে এগারোটা কুড়ি সেই চালশ হাজার টাকা মাত্র দিয়গে তো সেই হাজার টাকার আপনার মানে ঘর করবে না ইয়ে করবে

আচ্ছা বৰ্তমান আপোনাৰ বহুত ভেকেন্স ৰ বহুত ভেকেন্সী চৰকাৰী চাকৰি সেই ৰোঁ মানে চাকি কলে বাহু প্ৰজেক্ট লোক মানে আছে এই ভেকেন্স ফিল আপ হ'লে যি বস পুস্থা কথা আমি আলোচনা কৰোঁ সুবৰ্ণৰেখা জলচন যোজনাৰ ইয়ে ওড়া চৰকাৰ দেখোন লোক কণ কণ দেখি বিস্তা অ' কয়ে আপোনাৰ পৰিচয় দিয়ক সরকার আপনার কিন্তু বিকাশ পুস্তিকা আপনার সব কিন্তু হচ্ছে এই দেউড়ি গ্রাম পঞ্চায়েত বাসিন্দা মো নাম হচ্ছে শ্রী সঞ্জয় কুমার সেজপুড়া শুড়া পঞ্চায়েত সমিত পূর্বতন উপাধ্যক্ষ তথা মুচকশ্বরী পাঁচি পঞ্চায়েত সেক্রেটারি অনেক সম্পাদক অ্যা হো আজ এ অঞ্চলপ্রাই খুশি এবং গর্ভর বিষয় যে দীর্ঘ বর্ষ পরে আজ যা পঞ্চায়েত এই বিস্তাপিত মানুষ যে সমস্যা উপরে যে আলোকপাত আমি সমস্ত উপস্থিত হয়েছু এ এক খুশি এবং গর্ভর বিষয় দীর্ঘ আজ এ অঞ্চল সহিত মাটি পাশে ছুঁ দিন মু জড়িত অনেকমাত্র লক্ষ্য হোক সমাজসেবা লোক মান দুখসুখ সহ সামিল হওয়া সেই ক্ষেত্রে উনিশশো নবে মশু এ বিস্তপিত লোক মান স জড়িত কি প্রথমে উনিশশো নবে মশায় স্বর্গত বিজু পটনাক মুখ্যমন্ত্রী লে সেবে ড্যাম প্ৰথমে আৰম্ভ হ'ল কিন্তু যোন আৰাল ডেম এখন সেই ডেমৰে বহুত অকৰ্থনীয় নিৰ্যাতনা ভগিচোন এই বুঢ়ী অঞ্চল যে আমাৰ তেৰ টি মৌজা আমাৰ এই তেৰশ চাৰি পৰিবাৰ সম্পূৰ্ণ ভাৱে এই বিস্তাপিত হৈ ছতিশটা মৌজা সম্পূৰ্ণ ভাৱে বুডিছে সেই ভিতৰত সবুঠু দুখৰ বিষয় আম দেউী পঞ্চায়ত অৰাকুড়া পঞ্চায়ত সম্পূৰ্ণ ভাৱেৰে মানে ডেমৰে বুডি যায় আজি এঘাৰটি মৌজা তুমি সেই এঘাৰ টি মৌজাৰ যি তৰ্য দাবী

অঠানব্বৈ অন্য দে চৌষষ্ঠি হাজাৰ সৰাজ পচিু তাৰপৰা দে বহু কষ্টৰে মেডিকা বোৰ্ড যোগগুৰাই ঠাই সেইগুক বয়ানব্বৈ হাজাৰ ন তিয়ানবে হাজাৰ টকা কৰি পেমেণ্ট বয়ানব্বৈ হাজাৰ টকা কৰি লাষ্ট পেমেণ্ট কৰিছিলে সেইটা মেডিকা বোৰ্ড যে কটক বাৰিপদা চিডিম পাখু যেতিয়া পাছ হেৰি আছিল কিন্তু দুখৰ বিষয় এতে বৰ আজি হাজাৰ হাজাৰ কোটি টংাই বিস্তাপিত মানে খৰ্চ হ'ল কিন্তু সেনে এপৰ্ন্ত মৌলিক সমস্যা নিজে এপৰ্ন্ত বঞ্চিত হৈ এতিপি চৰকাৰ আমাৰ দুৰ্বল নেতৃত্ব এই আজি আমি সমস্তে আজি আম লোক আম ছ পিলা মানুহ আমি হতাশ কৰিছোঁ যোন দুই হাজাৰ ছিচি যেতিয়া লাগু হ'ল কটক যে কলিং নগৰ গুৰিকা যি হাত পাপুলি কটাগে দুই হাজাৰ ছয়েৰে আমি বহুত খুচিৰে থু যেতিয়া নূত বিস্তাপ নীতি যেতিয়া সৃষ্টি হ'ল তেতিয়া আমি কৈলো যাওঁ খুচিৰ বিষয়ে দুই হাজাৰ ছয়ৰে আমাৰ পুৰি অঞ্চল নি সাত লক্ষা নহয় পাই কিন্তু দুখ আৰু পৰিতা পিছয় কিন্তু টকা গোটেই পালে নি আমাৰ কথা কেইপাত দেখি আছিল আপোনালোকে ভাবিছিলে অনুসাৰে আপোনাৰ পইচা পাই অধিক নিশ্চিত মানে তেৰটা ঘৰ অনিটা অগ্নিহত্ৰী নিজে আমাৰ দিন দহটা বেলেগ ডেট দিয়া গল পেমেণ্ট হ'ব গুজৰাট নোটাল মনা কৰি পইচা কিন্তু নিজে বুলিকি বৰ্তমান এমিন্ত পূৰা ফি যাওক কান্থ পি গ'ল বহুত হৰাণ হৰকত ৰবাৰ সেই আপোনাৰ তেৰটা পৰিবাৰ তেৰটা বৰ্তমান হৈ গলে তিৰিছ পাখা পাখি আচ্ছা আপোনাৰ কৈছিলে কৈছে যে আমাৰ দেখোন আমাৰ জমিন সবৰবি জাগা যায় আমাৰ ক'ত বাৰ হাজাৰ একৰ পিছা দে তো একৰ পিছা দলৰ সেইটা অগ্নিহেত্ৰ মেডাম ঊনৈছশ অন্বত সেইটো ভাই কৈলে সেই উনৈশ অনু মচহে সেইটা আমাৰ গোটেই ই চিঠি কৰিছিলে সেইটা বুজাৰত নোটছ বিমেণ্ট দিন বি বন্দ কৰি দিলে তাৰপৰা আমি চিপিঞ্জৰ পাখু গলোঁ চিপিঞ্জনৰ পাখ গ বহুত মানে পিডি আচিব চিপিঞ্জন আচিব গাঁও বুলিবে ভঙা কান্ ভঙা সব দেখিব আজি বৰ্ষা দিনেৰে আমি মানে আম ঘৰগৰে পানী যেতিবা হৈ যায় ডেম্ৰ আম ঘৰ আগৰে আমি চটবুৰা পকেকি ৰোঁ মানে জোতা মা জলতে হে ড্যাম পানি জকি যায় পুরা পুরা জর্কি যায় ঘর গুড়া পুরো জর্কি যায় আগবে বর্তমানে ফাটা আছে বহুত অফিসর আসিছন সে ফটাক দেখি বুঝিপার্লে টর্চ মারি সে কো যাবে বাইরে সে পিয়ন পিওন কো পঠাই দেবে ভিতরে দেখি আস হুম পিড়ি বি পিড়ি দেখতে যাবে বিনর দেখতে যাবেন কবে হ্যাঁ ওকে ঠিক অল খালি বাড়ো পাখে রইকি দেখি কি হ কই পড়ি জিবে আচ্ছা তাপরে আমার দেখুন আমার তেরটা ঘর তো আগে ডকুমেন্টস হয়েছে সাতটা ঘৰ যি পাত্ৰ চাইৰ সেই হ'কি পেমেণ্ট হৈ গ'ল ক'ত সেইকাৰণে মোটা আকা নি পেমেণ্ট হৈ গ'ল কিন্তু আমাৰ পেমেণ্ট ৰজ পৰ্যন্ত পেমেণ্ট হৈ নাই তাৰপৰা দেখন্তু গোটেই এই ডেমে যে আমি গোটেই কি ভৰসাৰে ৰ যেতিয়া বহুত পানী হৈ যাব তেতিয়া সেনেকৈ কয় আম গেট চক হৈগল তুমি বৰষুকতো মেণ্টেনান্স পইচা বহুত লক্ষলক্ষা লুটি নেছ তো তুমি গোটেই মানে মেণ্টেনাঞ্চ এই এমি মেণ্টেনান্স কৰবুবিলাক যি কয় যে আমাৰ মানে গেট চক হৈ যায় উঠিব নেকি তাৰপৰা আমি মানে কি ভৰসা ৰহা আপুনি নিজে চিন্তা কৰোঁ এমি আমাৰ সব গাঁৱৰ অসুবিধা তাৰ আমাৰ জল্দি ডিছপাৰ্জ কৰা বিঘেশপুৰ বাচি টোটাল ডিছপাৰ্জ কৰা শুক্লা আমি ডেমৰ চাইডে ৰংা ঘৰ ধৰি আমি বস্তি কণ কৰোঁ আপুনি নিজে কোনো পইচা পত্ৰ পইচা পত্ৰ ঘৰৰ আমি পনো একৰ পিছা বাৰ হাজাৰ লাখ পাই জমি ঠিক ঠিক আছে বার দিন কে চলে মাউসিকে দি মাী দিউ সী দ ঠিয়াই কো ঠিয়া ঠিয়া হইক কুতো এই অঞ্চল কিন্তু তোমার কাবি লা কুব করছেন সরকার পাখি সেই কম দাবি মাতর চারিশ হাজার টাকা দিয়েছেন প্রথম হ্যাঁ সেই চারিশ হাজার টাকা কি কে হ্যাঁ গোটে গোটে চাকরি দেবা ঘর করে দেবা জমি দেবা দেবা তুষুক দেবা এই মতো কহলে হ্যাঁ দেব সরকার কীছি যেতবে দেব আমার ছুঁ মানে এত গাঁরে পাঠ পড়ি রয়েছেন এত পাঠ চাকরি না রে ফা কিছু দেই করি। তারপরে জমি দেবে কে জমিবি নাই, ঘর করে দেবি কর বি জায়গা কি না সে চালশ হাজার টাকা যাও সে চালিশ হাজার টাকার বাপা ঘর করবি না জায়গা কিনবি। ঘৰ হব চৰকাৰ লোকক দেখিলে নাই অলগা গা লোক কাষে দল গোটেই গোটেই পুৰবাৰকে লাৰ টকা ল লক্ষা আৰ গোটেই গোটেই পৰিবাৰ কু গোটেই গোটেই গা ৰেইলা সাত লক্ষা আমৰ বাৰে চালিশ হাজাৰ হল কেনে তাৰ ঘৰ গা কিনাৰে বনা হেৰি এতিকি টকা দে মাটিৰ ঘৰ গা হে কিন্তু বুঢ়ী বেছি আমে আছো আমাৰ তো বুঢ়ী কাহিনী আপোনাক ঘৰ দেখাই দিবি বাপা গোটেই বুঢ়ীৰে ছতিশটা ভিলেজ গ'ল এঘাৰটা ভিলেজ কু আপোনাৰ দিয়া গল চিংা বাকী আনক বৰ্তমান দিয়া যাতলক্ষ বৰ্তমান আধিক দিয়া যদি নক্ষি এই ঠিক কলেনি তাৰপৰা আজিয়া আপোনালোকৰ এই বুঢ়ী অঞ্চলৰ যুড়ী হৈছিল সেই পাৰিবাৰ মানুহ মানে যোগ্য অনুসাৰে প্ৰত্যেক পাৰিবাৰ গোটেই গোটেই মানে চাকি চৰকাৰী চাকি দিয়া যোৱা কথা কিন্তু কাহি গোটেই কোনীন্তি নাই দুঃখর কথা হাওচি আপনার এই যে বুড়ি লোক মানি স্বতন্ত্র সে কলো করে দেওয়া কথা এমান জমি দেবা কথা প্রত্যেক আপনার কলোনী সমস্ত সুবিধা রহবা কথা আপনার কোণী কিছু এপর্যন্ত বুঝা গলা না আমার সুবর্ণরেখা ফে ফেরি যোজনের যে আপনার বিকাশমূলক কার্য হওয়ার কথা সে মানে বিভিন্ন প্রকার গাঁরে সে গাঁ রে সে কাজ হয়ে না অল্প যে কাম হলা আমি বহু আন্দোলন করি যে দেউলি আমার হসপিটাল নির্মাণ হলা কোটিয়ে কোটিয়ে লক্ষ টাকা সি কোড়িয়ে বেড হসপিটাল বর্তমান সুদ্ধা সেইভাবে পড়ে রইচি আপনার না বেড সেটি স্টাফ অ ডাক্তার নর্স পিওন কোশি না সুদ্ধা সে ঘর আপনার ফাঁকা পড়িয়া হয়ে রয়েছে পুরা গরিব অবস্থায় অছন্ খটিখিয়া একদম পুরা তা জমি বাড়ি পুরোপুরি তো সরবনাশ হয়ে যাই সম্পূর্ণ বুড়ি একদম সেদম কাঙ্গাড় হয়ে সে রোজগার না সে বর্তমান না সরকার তা কিছু কাম যোগাড় কর দে না কিছু না আমার এটি রাস্তাঘাট অসুবিধা হসপিটাল যাওয়া রাস্তা নাই।

সেইটা মানে আনতে বহুত মানে অসুবিধা হোচি এলা এই রাস্তা কো আনতে হোচি ভুই কি আনতে হো ভুই গানি হ্যাঁ আপন কোন তো রাস্তা ঘাট অসুবিধা নাই পানি পিবা অসুবিধা নাই হ্যাঁ আমো কিছি সব অসুবিধা আচ্ছা মেডিকেল এটি কত বাট আছে বাট বহুত দূর আমা

যোন আপোনাৰ এই থাকৰক ইলেকশন কৰি মূল সমস্যা হ'ল চাকি কৰিলে চৰকাৰী দেখ জমি মাত্ৰ চিছ হাজাৰ টকা লোকাল যা অ পঞ্চায়ত নিৰ্বাচনত প্ৰসংগ হৈ আপোনাৰ কণ সব লোকক এব নৰপঞ্চ হৈছি কৈ নে আৰকাৰ সব এমি মিথ্য ৰাস্তা ঘাটা অলপ চি হাজাৰ লোক অলপ অলপ দেখা আছে বেছি দেকাৰ লোক আপোনাৰ ঠিয় হৈছিলে লোক সমস্যা কথা আপোনাক কৈ থাকে কণ কণ সব সমস্যা আপুনি হি জিতিলে চেষ্টা কৰি যে আপোনাৰ সমস্যা

ধর হয়েছে আমি কীপারে নিজে আমার হলানি তাপরে তো অন্য কোশি কিছু বুঝলে নি তারপরে কথা বুঝবা চাকরি কথা ঘর কথা বুঝবা জমবাড়ি কথা বুঝবা কনসি কথা সরকার বুঝলে না গাঁ লা গাঁ ছা গাঁ ভু সম্পূর্ণ বুড়ি আমি এগারোটা নেইলা এগারোটা নেই এগারোটা কু কে যে বর্তমানে তুমি সব কথাটা বোঝা যগারটা গাঁ সম্পূর্ণ যাওয়া জমি বাড়ি ঘর দ্বার যেত সবগুলা সব নেলে নাইলে পরে সে কহিল সব কথা তুমি বোঝা যাবে ভুবনেশ্বর যাই তা কলেকটর অফিসে যাই লক্ষ্মীপুরে যলোচনা করছে সব কিছু আলোচনা করছে হ্যাঁ তোমার কথা বোঝা যাব তুম কথা বোঝা যা তো চালছি আপনি তো কই্লে যে এগারোটা মৌজা যে সম্পূর্ণ গলা তাঁকু গোটে গোটে চাকরি কথা অধে একর জমি দেওয়ার কথা ঘর যেঠি ঘর করব ঘরপ্রাই তোমার ব্যবস্থা করে দি যাব তুমি ঘর সুবিধা করে দিজিব তারপর দেবে মানে জায়গা এমনি কথা হইল সে সাড়ে তিন মান সাড়ে জায়গা কথা হইলা সেটা কে দে বিকুল কিছু হল খালি চালশ হাজার দুশো টাকা দেলে ফ্যামিলি পয়সা আমার স্যার উনৈছশ নব্বৈ মচাৰে যি পেমেণ্ট হ'ল গোটেই প্ৰজেক্ট গোটেই প্ৰজেক্ট মানে ছতিশটা ভিলেজ পেমেণ্ট হ'ল আমাৰ যেতিবা ইয়া পেমেণ্ট হৈ গ'ল চিছ হাজাৰ দুইশ আও যিকু সেনেকৈ ন লক্ষ পেমেণ্ট পাইলে কিন্তু ছাৰ বৰ্তমান যোনগুডা আমাৰ জমিৰা ডেম ভিতৰে ছাৰ এঘাৰটা ভিলেজৰ লোক চালিশ হাজাৰ দুইশ টকা পাইলে চৰকাৰ ক' কাহি অন্তৰ পাতৰ কলে যিয়ে মানে আশিক বুঢ়ী এম ডব্লিউ ৰে গ'ল পাইলে এটা নক্ষ পুনি আমাৰ কণিং নগৰ লাগু হ'ল দুাৰ পলিৰে কলে আপোনাক এই প্ৰচেছ ৰে দিয়া ন লক্ষু গ্ৰহণ কলে নি আচ্ছা কম মিলা ঘা পিন্ধি প্ৰজেক্ট তৰফৰ যি আমাৰ মিলি তাইন বি খুব সমস্যা বহুত সমস্যা যি প্ৰয়ে অঞ্চল বৰ্তমান ৰেঙালী ৰ দুই হাজাৰ পাঁচ ৰেলশাৰিন্ত এই ভাষা আমাৰ যি জমিৰা ডেমৰ এঘাৰটা ভিলেজৰ লোক ঠকাই কাহি ঠকাই দেখোন বৰ্তমান এই মেগা ইঞ্জিনিয়ৰ ছাৰ এই ফিল কৰি পুনি ঝাৰচুগুড়া যিবলপুৰ যিব ৰাউৰকেল এইটো মিঠা পানী বাহু ছাৰ এইটো পানী নেবে ঝাৰচুগুড়া পিন্ধা কৰো ছাৰ তাৰিভৰ লোক মানুহ কেতিয়া ঠকৌ অফিচৰ মানে চিন্তা কৰো যুড়ী দৌচু চিৰিশ হাজাৰ দা আছে আংশিক বুঢ়ী দৌচু ন জনসাধাৰণ কাটৰ অন্তৰ হেৰি আপোনাৰ বেছি পইচা পাৰিব পিচি

ডাক্তৰখানা পা বেকি নাই ৰাস্তাৰে ঝাৰচুগুড়া কিন্তু মোৰ এই নিশ্চিত আনিলে যি পাতৰ অন্তৰ এইটাই মু বি নিজে দেখিছোঁ এই অঞ্চলটো পাতৰ অন্তৰ কাষকি নিহাতি মুবি দেখিছোঁ পূৰ্বৰে এইয়া এই জবাবত দে শাসক দল শাসক দল যিহেতু কেই নাহি জবাব দে পাৰি সৰপঞ্চ অঁ যে জিতি কৈছে যে চেষ্টা কৰবে লোক সমস্যা সমাধান কৰিব মেন কথা হিচাপ আমাৰ এটিকাৰ লোক মানে আমি বহুত নিৰীহ আমি বহুত নিৰীহ এবং সরল লোক ঠকিয়ে সরল লোক সরলতার সুযোগ নেই গোটি ঘন্টা ধরি যে যে লোক মানে সে অভিযোগ কলে যে এম সরল লোক এমন সরকার গোটে কথা অর্ষ তো বিস্তাপন কলে এমন কিন্তু যা তাহা কলে না সবু চাকরি দেবে পরিবার চাকরি দেওয়ার কথা কই ঠকি দেশ জমি দেবে বলে किंवा चास जमी दे नाही समय सरीची महापंचा एटी रखा नमस्कार